ओम नमः शिवाय, शिव सबके सहाय। आज मैं अपनालोक एटु वीडियोत एटा एनेकुआटा बहिकरण मंत्र लगत मैं अवगत कराम जितु भगवान कामदेवर मोर अत्यंत प्रिय बहिकरण मंत्र है। जदि आपनालोके निजर শৰীৰটো বা নিজৰ ব্যক্তিত্ব যদিহে আকৰ্ষণ বা আকৰ্ষণীয় কৰিব ইচ্ছা আছে তেতিয়াহ'লে কামদেৱৰ শ্ৰাৱৰ মন্ত্ৰ যিটো আছে সেইটো আপোনালোকে ব্যৱহাৰ কৰিব পাৰে। কামদেৱৰ যিটো শ্ৰাৱৰ মন্ত্ৰ হয় সেই মন্ত্ৰটো অত্যন্ত সোনকালে সিদ্ধি হৈ যায়। আৰু শ্ৰাৱৰ মন্ত্ৰৰ কথা ক'বলৈ যদি যাওঁ, শ্ৰাৱৰ মন্ত্ৰ ৰচক আছিলে ভগৱান শিৱ আৰু গুৰু গৌৰৱনাথ। তেখেতৰ দ্বাৰাই শ্ৰাৱৰ মন্ত্ৰ ৰচনা হৈছিলে আৰু সেই শ্ৰাৱৰ মন্ত্ৰতে এটা মন্ত্ৰ সোমাই আছে যিটো কামদেৱ শ্ৰাৱৰ মন্ত্ৰ বুলি কয় বা কামদেৱ বশীকৰণ মন্ত্ৰ বুলি কয়। হয়, আজি মই যিটো কামদেৱ বশীকৰণ মন্ত্ৰৰ বিষয়ে আপোনালোকক শিকাম, আপোনালোকে গুৰুত্ব হিচাপে শুনিব আৰু কেনেকৈ কামদেৱৰ যিটো বশীকৰণ সাধনা আছে কেনেকৈ আপোনালোকে আপোনালোকৰ জীৱনত দৈনিক জীৱনত কেনেকৈ আনিব সেইটোৰ ওপৰত আলোচনা কৰিম। সেইকাৰণে ভিডিঅ'টো অন্তিম সময়লৈকে শুনক আৰু অকণো স্কিপ নকৰিব। আজি দিনত আকৰ্ষণীয় হ'বলৈ কাৰ মন নাই? চবেই বিচাৰে যেন তেখেত য'তেই নাযাওক কিয় চবৰ আগতে আকৰ্ষণীয় হয়, তেখেত দেখাত আকৰ্ষণীয় হয়, চব মানুহ তেখেতৰ প্ৰিয় হয়, চবেই তেখেতক সৌন্দৰ্যৰ কথা যাতে কয়, চবেই তেখেতৰ কথা শুনে, আপোনাৰ কথা যাতে চবেই শুনে আৰু আপুনি য'তেই নাযাওক কিয় যাতে আপোনাৰ কাম সকলোখিনি হৈ যায় সেইটো চবেই বিচাৰে। যদিহে এনেকুৱা ব্যক্তিত্ব বিচাৰে তেনেহ'লে কামদেৱৰ বশীকৰণ সাধনাটো আপোনালোকে কৰিব পাৰে। কামদেৱ যিটো বশীকৰণ সাধনা হয় সেইটো শুক্ৰবাৰৰ পৰা আৰম্ভ কৰা হয়, ছেটাৰডেৰ পৰা আৰম্ভ কৰা হয়। আৰম্ভ কৰাৰ আগতে আপোনালোকে কিছুমান নীতি নিয়ম আছে সেইখিনি পালন কৰিব লাগিব, যেনেকৈ মাছ মাংস ডিমজাতীয় বস্তু আপোনালোকে যদি এৰিব পাৰে তেতিয়াহ'লে এই সাধনাত আপোনালোকে সফল হ'ব পাৰিব। এই সাধনা 41 দিনাখনলৈকে কৰা হয়, 41 দিনাখন সম্পূৰ্ণ এই সাধনাটো খতম হৈ যাব। নৈতিক ডেইলি শোৱাৰ পৰা উঠি পেলাই গা পা ধুই কৰি লৈ পেলাই 108 বাৰ মাতিব লাগিব 41 দিনাখনলৈকে। 41 দিনাখনলৈকে মাতা লগালগ এই মন্ত্ৰটো সিদ্ধি হৈ যাব আৰু সিদ্ধি হৈ যোৱাৰ পাছতে আপোনালোকে যা পানি এইটো মন্ত্ৰ চাই পেলাই মনতে পঢ়ে বা এইটো মন্ত্ৰ পঢ়ি পেলাই আপোনালোক যদি ঘৰৰ পৰা ওলাই যায় তেতিয়াহ'লে সকলোখিনি আপোনালোকৰ বশত থাকিব বা যোনে যোনে আপোনাৰ মুখখন দেখা পায় সিয়ে আপোনাৰ বশত আহি যাব। হয়, কিন্তু শুনিবলৈ বহুত ভাল কিন্তু অকণ কষ্ট আছে, আপোনালোকে কষ্ট কৰি এই মন্ত্ৰটো সিদ্ধি কৰিব জানিব লাগিব। হয়, মন্ত্ৰটো মই এতিয়া কৈ দিছোঁ, আপোনালোকে লিখি লওক। মন্ত্ৰটো অকণ সংস্কৃত ভাষাত হয়, সংস্কৃত ভাষাত লিখা আছে কিন্তু মই কৈ দিছোঁ, ভালকৈ আপোনালোকে লিখি ল'ব। মন্ত্ৰ হৈছে ওম নমো কামদেৱাই সহকল সহদৃশ্য সহম সহলিয়ে বনহে ধুনন জনম জনম দৃশ্যম উৎকণ্ঠিতম কুরু কুরু দক্ষ দক্ষু হর হর বদবদ হুম ফট স্বাহা। হয়, হিন্দীত যদি মাতিবলৈ যায় যদি কোনোবাই হিন্দী বুজি পায় এনেকৈ হ'ব, ওম নমো কামদেৱাই সহকল সহদৃশ্য বনি হনন বদ বদ তপ তপ ওম হ্ৰীম ফট স্বাহা। হয়, এইটো আপোনালোকে ভালকৈ লিখি লওক আৰু যিটো অসমীয়াত আছে সেইটো লিখি ল'ব ভালকৈ। ওম নমো কামদেৱাই সহকল সহদৃশ্য সহম সহলিয়ে বনহে ধুনন জনম জনম দৃশ্যম উৎকণ্ঠিতম কুরু কুরু দক্ষ দক্ষু বাণীন হন হন স্বাহা। আকৌ কৈছোঁ শুনক, ওম নমো কামদেৱাই সহকল সহদৃশ্য সহম সহলিয়ে বনহে ধুনন
জনম জনম দৃশ্যম উৎকণ্ঠিতম কুৰু কুৰু দক্ষ দক্ষু বাণীন হন হন স্বাহা। আপোনালোকে চাগে আচৰিত পাইছে এইটো মন্ত্ৰ, মই আকৌ কৰিছোঁ, লিখি লওক ভালকৈ স্পষ্টকৈ মই কৰিছোঁ। ওম নমো কামদেৱায় সহকল সহদৃশ্য সহম সহ লিয়ে বহ্নে ধুনন জনম জনম দৃশ্যম উৎকণ্ঠিতম কুৰু কুৰু দক্ষ দক্ষু বাণীন হন হন স্বাহা। হয়, এইটো মন্ত্ৰ ভালকৈ মুখস্থ কৰি লওক, ডেইলি 100 আনবাৰ মাতক 41 দিনাখনলৈকে, দেখিব যায় আপোনাৰ যিটো আকৰ্ষণ শক্তি আছে সেইটো বাঢ়ি যাব, আৰু আপুনি য'তে নাযাওক কিয় আপোনালোকৰ সকলোখিনি কাম হৈ যাব, আৰু যোনেই আপোনাৰ মুখখন দেখা পাব সি আপোনাৰ বশত আহি যাব। যদিহে বিলিভ কৰা নাই, বিশ্বাস কৰা নাই, আপোনালোকে 41 দিনাখনলৈকে এইটো কৰি চাওক, কিন্তু যোনে যোনে কৰিব পাৰে তাৰ ৰিজাল্ট কি পায় মোক জনাব নাপাহৰিব। আৰু ইয়াৰ কি বেনিফিট হৈছে নহৈছে, কিমান ৰিজাল্ট পাইছে নাপাইছে পালেও জনাব, নাপালেও মোক জনাব নাপাহৰিব। আৰু যদি কিবা সুধিবলগীয়া কথা আছে বা কিবা কুৱেশ্যন আছে মোক সুধিব পাৰে, মোৰ কণ্টেক্ট নম্বৰ হৈছে 6002895351, এণ্ড মোক মেইল কৰিব পাৰে, মেইল আই ডি হৈছে admin@sellstop.com। থেংক ইউ।